যাৰ প্ৰতি ফিলিংছ থাকে বা যাক আমি ভাল পাওঁ বা যাক আমি লাইক কৰোঁ সেই ব্যক্তিজনে যদি টানকৈ কিবা এটা কৈ দিয়ে ন বৰ দুখ লাগে খুব বেছি হাৰ্ট হোৱা যায় সেয়া মা বা দেউতা হ'লেও হয় চাবচোন যদি মা বা দেউতাই অকণমান টানকৈ কথা এটা কৈ দিয়ে ন একদম আমাৰ চেণ্টিমেণ্ট হাৰ্ট হৈ যায় ঠিক তেনেকুৱাই হয় যেতিয়া আমি কাৰোবাক জীৱনত লাইক কৰোঁ সেয়া অকল ভাল পোৱাৰ কথা নহয় বেষ্ট ফ্ৰেণ্ডো হ'ব পাৰে বছো হ'ব পাৰে কলিগো হ'ব পাৰে বা আপোনাৰ ভালপোৱা ব্যক্তিজনো হ'ব পাৰে